Hello students, welcome to Aspire Academy. This is Ridib. In the last class, we discussed our human health and diseases chapter. যিটো chapter আমি already introductory part complete কৰিছো আৰু present time আমি আমাৰ যিটো second lecture আছিলে সেই lectureটোত আমি human immunity বিষয়ে discuss কৰিছিলো য'ত আমি innate immunity আৰু acquired immunity ওপৰত আমি discuss কৰিছো ঠিক আছে তো এতিয়া in case of humans আমি যদি ইমিউনিটিৰ কথা ক'ব যাও আমি অলৰেডি ডিসকাস কৰিছো যে ইমিউনিটি ইজ অফ টু টাইপস দুটা টাইপৰ ইমিউনিটি আমি মেইনলি পাওঁ ইনেট ইমিউনিটি আৰু আন্ডাৰ দিস ইনেট ইমিউনিটি আমি মানে ইয়াৰ মিনিংটো কি যে বডিয়ে নিজৰ বাবে কেনেকুৱা ইমিউন সিস্টেম বা নিজক প্ৰটেকচনৰ বাবে বডিয়ে কেনেকুৱা ধৰণৰ সিস্টেম ৰাখিছে হেতু আমি ইনেট ইমিউনিটিৰ ভিতৰত পঢ়ো তো ইনেট ইমিউনিটি বাই বাৰ্থ আমাৰ বডিত কিছুমান ডিফেন্স মেকানিজম প্ৰেজেন্ট আছে ইন দ্য ফৰ্ম অফ আউটসাইডৰ পৰা হওক বা ইন্টাৰনেলি হওক সেই বস্তুটো আমি আন্ডাৰ দ্য ইনেট ইমিউনিটি আমি ডিসকাস কৰো ঠিক আছে তো এটা ইনেট ইমিউনিটিত মেইনলি আহে ফিজিক্যাল এন্ড এনাটমিক্যাল বেৰিয়াৰ ফিজিক্যাল এনাটমিক্যাল বেৰিয়াৰ বিষয়ে আমি অলৰেডি ডিসকাস কৰিছো ইয়াৰ ভিতৰত আমি স্কিনৰ কথাটো ইনক্লুড কৰো ৰাইট স্কিন আমাৰ বডিৰ যেটো স্কিন আছে হি আমাক আউটসাইড এনভায়ৰনমেন্টৰ পৰা বডিৰ ইন্টাৰনাল স্ট্ৰাকচাৰস বিলাকক প্ৰটেক্ট কৰে ওকে দেন এগেইন লেটস সে ব্যাকটেৰিয়া ভাইৰাছ আছে এবিলাকৰ পৰা আমাৰ স্কিনটো প্ৰটেক্ট কৰে এটো আমাৰ আন্ডাৰ দ্য ইনেট ইমিউনিটি আমি ডিসকাস কৰো ঠিক আছে ফিজিওলজিক্যাল বেৰিয়াৰত আমি আমাৰ বডিৰ ফিজিওলজিক্যাল ৰেসপন্সেস বিলাকৰ ওপৰত আমি মেইনলি গুৰুত্ব দিও ফিজিওলজিক্যাল বেৰিয়াৰত ফিজিওলজিক্যাল ৰেসপন্সেস বিলাকত কি সোমাব আমাৰ বডিত কি আছে ফিজিওলজিক্যাল বেৰিয়াৰত আমাৰ আহিব ফিভাৰ যেতিয়া আমাৰ বডিত ফৰেইন পাৰ্টিকলস যেতিয়া এন্ট্ৰি হয় ফৰেইন কিবা ব্যাকটেৰিয়া ভাইৰাছ আমাৰ বডিত এটেক কৰে at that time আমি primarily কওঁ যে আমাৰ বডিত সেই বস্তুটো এটেক হোৱাৰ লগে লগে আমাৰ বডি এটা ৰেসপন্সত ফিভাৰ জেনাৰেট কৰে যেটো ফিভাৰৰ প্ৰেজেন্সত আমাৰ সেই ফৰেইন জার্মস বিলাক কিল হৈ যায় তো আমাৰ যেতিয়া জ্বৰ হলে আমি যেটো টেম্পাৰেচাৰ বডিত ফিল কৰো সেই ফিল কৰা টেম্পাৰেচাৰটোৰ ৰিজনটো হৈছে যে আমাৰ বডিৰ হেতু এটা ইমিউনিটি বা ইমিউন ৰেসপন্স আমি হেনেকে ক'ব পাৰো ইমিউন ৰেসপন্স তো আমাৰ বডিৰ হেতু কি হৈ যায় এটা ইমিউন ৰেসপন্স ঠিক আছে সেকেন্ড কনসেপ্টত কি আহিব বডিৰ pH of the body pH of the body তো pH of the body ৰো হেভি ইম্পৰ্টেন্স আছে আমাৰ বডিত তো pH of the body জেনাৰেলি আমাৰ বডিৰ ভিতৰৰ যিখিনি ডাইজেস্টিভ জুইসেস আছে সেইখিনিত আমি হাইড্ৰোক্লোৰিক এসিডটো মেইনলি ইনক্লুড কৰো আৰু তাৰ হেতু যেহেতু এসিড হয় গতিকে তাৰ pH ৰ লেভেলটো জেনাৰেলি less than 7 হয় আৰু pH ৰ ভ্যালু less than 7 টোৱে এসিডিক মিডিয়ামত জার্মস বিলাকক সাস্টেইন হৈ থকাত হেল্প নকৰে জার্মস বিলাক নষ্ট হৈ যায় তো একাৰণে আমি হেতু pH of the body টো আমি একাৰণে ফোকাস কৰিব লাগে ঠিক আছে এটা pH of the body টো আমাৰ কত মেইনটেইন হয় লেটস সে আমাৰ মাউথ স্টমাক ওকে মাউথ মানে আমাৰ বাকেল কেভিটি এবিলাকত আমাৰ pH of the body টো মেইনটেইন হৈ থাকে গতিকে স্টমাকে হওক বা বাকেল কেভিটি হওক তাত আমাৰ এই pH টো মেইনটেইন হৈ থাকাৰ কাৰণে মানে এসিডিক থাকাৰ কাৰণে আমাৰ তাতে জার্মস বিলাক সাস্টেইন নহয় ঠিক আছে তাৰ পিছত
বডিৰ কিছুমান নিজা 3 নম্বৰ আমি কি ক'ব পাৰো বডিৰ কিছুমান নিজা কি আছে সিক্ৰেশনছ আছে ওকে বডিৰ কিছুমান নিজা সিক্ৰেশনছ আছে সিক্ৰেশনছত আমি কি ক'ব পাৰো আমাৰ আইস ঠিক আছে আমাৰ আইস হেতু এটা আমাৰ আইসৰ পৰা আমি কওঁ যে টিয়াৰ্স ৰিলিজ হোৱাটো সাম সৰ্ট অফ আমাৰ বডিৰ এটা ডিফেন্স মেকানিজম বা ইমিউন ৰেসপন্স বুলি আমি ক'ব পাৰো আইসৰ পৰা আমাৰ কি হয় then again আমাৰ বডিত থকা এনজাইমছ different types of enzymes বিলাকে আমাৰ বডিত এজ এ ফিজিওলজিক্যাল বেৰিয়াৰ হিচাপে এক্ট কৰে ঠিক আছে এনজাইম বিলাকে কিবা যদি ফৰেইন পাৰ্টিকুল হয় মাইক্ৰবছ হয় সেইবিলাকক আমাক কিল কৰাত হেল্প কৰে ঠিক আছে তো আমি হেতু তেনেকে বুজিব পাৰো এই তিনটা পাৰ্ট ঠিক আছে now let's come to our third topic যেটো আমাৰ innate immunity ভিতৰত আমি পঢ়ো হেতু হৈছে cellular barrier এটা cellular barrier কথা ক'বলৈ গলে polymorpho pm NL এটো শর্ট ফর্মত আমি মনত ৰাখিব লাগিব কি হয় সেলুলার ব্যারিয়ারত আমি কি পঢ়িব লাগিব যে পলিমরফো নিউক্লিয়ার লিউকোসাইটস কি হয় পলিমরফো নিউক্লিয়ার লিউকোসাইটস PMNL বুলি আমি যাক কৈছো তাক জেনাৰেলি PMNL নিউট্রোফাইলস monocytes and natural killer cells কি হয় type of lymphocytes okay in the blood as well as macrophages in tissues can phagocytose and destroy microbes phagocytosis word to তোমালোকে আগতে ব্যাকটেরিয়া রিলেটেড পড়িছে phagocytosis যে কোনো এটা বস্তু এনগালফ কৰি লোৱাটোক আমি phagocytosis বুলি কওঁ তো সেলুলার বেরিয়ারত আমার এইকেইটা বস্তু মেইনলি ইনক্লুড হয় যে পলিমরফো নিউক্লিয়ার লিউকোসাইটস তাত PMNL নিউট্রোফাইলস খিনি মেইনলি ইনক্লুডেড হয় monocytes and natural killer cells type of lymphocytes cells kill kora lymphocytes খিনি কৈছে type of lymphocytes natural killer cells খিনি in the blood as well as macrophages in tissue can phagocytose and destroy microbes ঠিক আছে তো আমার ব্লাডে মেইনলি বডির যেহেতু each and every part of blood is a fluid connective tissue হিচাপে কাম কৰে কি হিচাপে কৰে fluid connective tissue ই মুভ কৰি থাকে বডিত তো ইয়াত থাকা ডিফারেন্ট টাইপস অফ কম্পোনেন্টস খিনিয়ে কি হয় বডিত আমাক ইনেট ইমিউনিটি প্রোভাইড কৰে আমাৰ বডিৰ পৰা জার্মস বিলাক কিল কৰাত হেল্প কৰে সেই বস্তুটো আমি ইয়াৰ পৰা ক'ব পাৰো ঠিক আছে দেন আহিলে আমাৰ ফেগোসাইটিক সেলছত আমাৰ কি আহে ফেগোসাইটিক সেলছত এটা আমি যেটো পঢ়িলো ফেগোসাইটোস বা ফেগোসাইটোসিস তাত আমি তাতে ফেগোসাইটিক সেল কি আহে মনোসাইট PMNL নিউট্রোফাইল ম্যাক্রোফেজেস একিটা আহে ঠিক আছে in response to pathogenic infection the total count of WBC in body increases তো আমি কি ক'ব পাৰো যেতিয়া আমাৰ বডিত প্যাথোজেন্সৰ কোয়ান্টিটিটো বাঢ়ি যায় কিবা কাৰণে লেটস সে আমাৰ suddenly আমি ডিজিজ একুয়ার কৰিছো তো আমাৰ বডিত কাৰ কোয়ান্টিটি বাঢ়িব ইট ইজ দা কোয়ান্টিটি অফ WBC তো তোমালোকে বুজি পাইছা যে আমি পার্টিকুলার ডিজিজৰ এগেইনষ্টত যেতিয়া আমি ব্লাড টেস্ট কৰিব যাওঁ যে আমাৰ বডিত কিবা এনোমেলি আছে নে নাই সেই এনোমেলিটো কেনেকৈ আমি গম পাম এটা টার্গেট অর্গানটো বা লেটস সে কোড ব্যাকটেরিয়া ভাইরাসে অ্যাটাক কৰিছে বা ওভারঅল বডিত ব্যাকটেরিয়া ভাইরাসৰ প্রেজেন্সটো কেনেকৈ আছে সেইটো বিষয় জানিব হলে আমাৰ বডিত থকা WBC that means white blood cells কাউন্টিংটো আমাক সেইটো বস্তু ক'ব তো আমি যেতিয়া ব্লাড টেস্ট কৰিব যাওঁ ইট ইজ অলৱেজ কি WBC কাউন্টটো যদি বডিত বহুত বেছি পাওঁ আমি তেতিয়াহলে আমি কম যে বডিত কিবা এটা এনোমেলি আছে কাৰণ WBC কাউন্টটো বডিয়ে নহলে চেকত ৰাখে WBC কাউন্টটো তেতিয়াই বাঢ়িব যেতিয়া আমাৰ বডিত আননেসেসারি বা আমি
আনৱান্টেড গ্ৰোথ কিছুমান বডিত দেখা পায় আৰু সেই গ্ৰোথ বিলাক নষ্ট কৰিবৰ বাবে আমাৰ বডিয়ে WBCৰ কাউন্টটো বঢ়াই দিয়ে আৰু সেই WBC কাউন্টটো ইন দ্য ফৰ্ম অফ ডিফাৰেন্ট টাইপছ অফ ফেগোসাইটিক সেলস আমি প্ৰেজেন্ট পাওঁ ঠিক আছে phagocytosis is exhibited by some types of WBCs such as WBCs are called phagocytes তো phagocytosis বুলি যদি আমি কওঁ phagocytosisত তাৰ মিনিংটো কি যে phagocytosis is exhibited মানে দেখুৱা phagocytosis is exhibited by some types of WBCs such as such WBCs are called phagocytes clear already আমি কৈছো এটো most important phagocytes are macrophages and neutrophils তো এক্সামত যদি আহে important phagocytes ৰ নাম আমি কি বুলি কম macrophages and কি বুলি কম neutrophils বুলি কম ঠিক আছে তাৰ পিছত macrophages are large irregular shaped cells that engulf microbes virus cellular debris etc in response to an infection ঠিক আছে তো আমি particularly macrophages ৰ কথা আমি অলৰেডি কৈছো যে macrophages and neutrophils are important phagocytes right এতিয়া macrophages are large irregular shaped cells macrophages structure to irregular shape আমি কোনো proper shape of সিহঁতক আমি নাপাওঁ ঠিক আছে that engulf microbes ৰ meaning to কি let's say এটো আমাৰ হৈ গল macrophage ইয়াতে আমাৰ এটা কি আছে microbes এটা আছে ই কি কৰিব engulf কৰি লব ইয়াৰ ভিতৰত হেতু সোমাই যাব engulf okay ভাইৰাসও হ'ব পাৰে বা cellular debris cellৰ পৰা বা dead cells হ'ব পাৰে বা cellৰ পৰা waste কিবা যদি আছে হেতু in response to an infection তো body infection হলেও lots of body পৰা কি হ'ব পাৰে waste produce হ'ব পাৰে that waste also eaten by the macrophages ঠিক আছে তাৰ পিছত next আহিলে it is the cytokine barrier ত আমি কি পাওঁ virus infected cells secrete proteins called interferons which protect non-infected cells from further viral infection so আমাৰ বডিত যেতিয়া ভাইৰাস বা ব্যাকটেৰিয়া অ্যাটাক কৰে particularly যদি আমি in case of cytokine barrier কথা কওঁ যেতিয়া আমাৰ বডি ভাইৰাসে অ্যাটাক কৰে তো ভাইৰাসে যেটো সেল এটা অ্যাটাক কৰিব সেলতে কৰিব তো সেলৰ infected cell secrete proteins called interferons which protect non-infected cells from further viral infection so cytokine barrier ৰ meaning to হেতু যে যেতিয়া সেল এটাক আমি ভাইৰাস অ্যাটাক কৰিলে সেই সেলটোৰ পৰা এটা সিগন্যাল ৰিলিজ হয় সেই সিগন্যালিং তোক আমি কি ক'ব পাৰো protein formatত ঠিক আছে called interferon তো is like it that তোমাৰ ঘৰত ফৰেন কিবা এলিমেন্টে অ্যাটাক কৰিছে তুমি আউটসাইডত সিগন্যাল দিছা যে আমি এটা নিজৰ প্ৰটেকচন কৰিব লাগে তুমি নিজেটো ডেস্ট্ৰয় হলা বাট এট দা সেম টাইম তুমি নিয়াৰ বাই সেল খিনি প্ৰটেকচনৰ বাবে এটা সিগন্যাল সেন্ড কৰিলা সেই সিগন্যাল সেন্ড কৰাটো আমি কি বুলি ক'ব পাৰো barrier mechanism from outside microbes বা virus in case of this হেতুক আমি cytokine barrier ত আমি ইনক্লুড কৰো আৰু হেতু নাম কি হয় interference হয় যাতে আমাৰ নন ইনফেক্টেড সেলস খিনি ফার্দার ভাইরাল ইনফেকশন নহওক বিকজ ভাইরাল ইনফেকশন তো কি হ'ব স্প্রেড আউট হ'ব from one to next spread out হ'ব সেইকাৰণে আমি এটো বস্তু ইয়াতে ইনক্লুড কৰিছো ঠিক আছে তাৰ পিছত ইন্টাৰফেৰন কি হয় ইন্টাৰফেৰন are antiviral protein ভাইৰেলৰ এগেইনষ্ট মানে ভাইৰাছৰ এগেইনষ্ট জেনাৰেট হোৱা protein antiviral protein নেমটো মনত ৰাখিবা made up of 270 amino acids secreted by virus infected cells and stimulates the adjacent cells to produce the translation inhibiting protein TIP translation inhibiting protein যাতে এটা ভাইরাসে particularly নিজৰ DNA counting to বহায় ভাইরাসে আমাৰ directly energy source ত attack কৰে সিধাই তেনেকুৱা ক্ষেত্ৰত সেলটোৰ যেটো মেকানিজম আছে মেকানিজমটো হাইজেক কৰিলে তো সেই সময়ত সেলটোৰ পৰা যেটো ইন্টাৰফেৰন ৰিলিজ হ'ব হি নিয়াৰ বাই সেল বিলাকক ইন্টাৰফেৰনটো হৈছে এটা এন্টিভাইৰাল প্ৰটিন আৰু সেই সিগন্যালিংটোৱে নিয়াৰ বাই সেল বিলাকত ট্ৰান্সলেশন ইনহিবিটিং প্ৰটিনৰ জেনাৰেশন কৰে
ক্লিয়াৰ হৈছে ইটস এ ডিফেন্স মেকানিজম যাক আমি আকৌ এগেইন বেৰিয়াৰ মেথডত আমি কৈ আছো যে সাইটোকাইন বেৰিয়াৰ বুলি ক'লে আমি এইটো কনসেপ্ট বুজি পাম হোপ দিস ইজ ক্লিয়াৰ ফৰ ইউ তো তোমালোকে এই বস্তুটো নোট ডাউন কৰি ৰাখিবা ঠিক আছে নেক্সট now let's talk about acquired immunity আমি ইমান সময়ে innate immunity কথা ডিসকাস কৰি আছিলো now acquired immunity কি acquired wordটোৰ পৰা গম পাইছা যে যেটো আমি অৰিজিনালি তো আমাৰ বডিত নাছিলে বাট বাই ডিফল্ট আমি হেতু বস্তু ক্যাৰি কৰিছো মানে কি অৰিজিনালি তো আমাৰ বডিত নাছিলে আমি হেতু বস্তু মানে কি বাহিৰৰ পৰা আমি acquire কৰিছো ওকে তেনেকে আমি বুজিও acquired মানে নিজে জেনাৰেট কৰা হেতু বুজাই ঠিক আছে তো acquired immunity ভিতৰত আমি ইম্পৰ্টেন্ট পইণ্টস কি পাওঁ Acquired immunity, on the other hand, is pathogen specific. It is characterized by memory. Pathogen specific. এই wordটো মনত ৰাখা pathogen specific. তো আমি আমাৰ বডিত different types of organisms first time ৰ বাবেও আমাক attack কৰিব পাৰে right তো তেনেকুৱা পাৰপজত আমাৰ কাৰণে কি হয় আমাৰ বডিত এটা নিজা ডিফেন্স মেকানিজম আছে যেটো কি কৰে সেই পার্টিকুলার প্যাথোজেনটোৰ এগেইনষ্টত এটা প্যাথোজেনত মাইক্রোবস ব্যাকটেরিয়া ভাইরাস অল টাইপস অফ অর্গানিজম ইনক্লুড হ'ব প্যাথোজেন মানে আমি হার্মফুল অর্গানিজমৰ কথা কৈছো প্যাথোজেন যেটো আমাৰ বডিক এফেক্ট কৰিব নেগেটিভলি তো প্যাথোজেন স্পেসিফিক বুলি কৈ দিয়া লগে লগে একুৱায়াৰ্ড ইমিউনিটিটো মানে আমাৰ বডিয়ে পাস্ট এক্সপেৰিয়েন্স এটাৰ পৰা মেমৰিটো ষ্ট'ৰ ৰাখি সেম টাইপ অফ ৰিজাল্টটো ফিউচাৰত জেনাৰেট কৰে যদি আমি সেম টাইপ অফ এটা সিনাৰিওত আমি আকৌ কৰি যাম let's say তোমার বডিত ডেঙ্গু এবাৰ হৈছে ঠিক আছে ফৰ এক্সাম্পল এটা ডেঙ্গু যদি অলৰেডি এবাৰ হৈছে নেক্সট টাইম ডেঙ্গুটো হোৱাৰ কাৰণে তোমাৰ বডি মানে লাষ্ট টাইমতকে সাফাৰ কম কৰিব কিয় কৰিব কাৰণ বডিত অলৰেডি ফাৰ্স্ট টাইম যেতিয়া ডেঙ্গু আহিছিল বডিৰ কাৰণে তাক আইডেন্টিফাই কৰা বডিৰ কাৰণে তাক প্ৰটেকশন প্ৰভাইড কৰা অলপ টাইম কনজিউমিং আছিলে কাৰণ বডি হেতু বস্তু ডিকোড কৰিব লাগিছিল আমাৰ ইমিউন ৰেসপন্সটোৱে হেতুৰ প্ৰতি এক কৰোতে ইটস টেক্স সাৰ্টেন এমাউন্ট অফ টাইম বাট ইন দ্য সেকেন্ড টাইম বডি অলৰেডি যেহেতু এটা এক্সপেৰিয়েন্সৰ থ্ৰু দি গৈছে আমাৰ ইমিউন সিস্টেমটো ইমানেই এডভান্সড হয় যে সি অলৰেডি হেতু বস্তু ডিটেক্ট কৰিব পাৰে যে ইয়েস ইন দ্য পাষ্ট আমাৰ সেম প্যাথোজেনটো আমাৰ বডিত আহিছিল নাও এগেইন ইট এন্টাৰ্ড সো নাও বডিৰ কাৰণে প্যাথোজেন স্পেসিফিক আমাৰ এন্টিবডি প্ৰডিউস কৰাত কম টাইম লাগে ঠিক আছে তো আমি এখিনি বস্তু আৰু ডিটেইল গম পাম বাট ফৰ নাও acquired immunity on the other hand is a pathogen specific বুলি কৈছে ওকে it is characterized by memory ঠিক আছে আমাৰ মেমৰিৰ পৰা হেতু characterized তাৰ পিছত this means that our body when it encounters a pathogen for the first time produces a response called primary response which is of low intensity প্ৰথম যেতিয়া নিউ প্যাথোজেন এটা বডিত আহিব আমাৰ বডিত তাৰ ৰেসপেক্টিভ যেটো ৰেসপন্স হয় হেতু প্ৰাইমেৰী ৰেসপন্স বুলি আমি কওঁ দ্যাট ইজ ভেৰি লো ইন্টেন্সিটি ঠিক আছে তো আমাৰ সেই ৰেসপন্সটো কি হয় আমাৰ বহুত লো ইন্টেন্সিটি তো সেকেন্ড টাইমত যেতিয়া কৰিব তো প্যাথোজেন স্পেসিফিক হে মেমৰিটোৰ পৰা ৰেসপন্সটো কুইক টাইমত এতিয়া জেনাৰেট কৰিব হেতু আমি একুৱায়াৰ্ড ইমিউনিটি কওঁ ঠিক আছে এটা হলে ফিচার্স অফ একুৱায়াৰ্ড ইমিউনিটি কি ফিচার্স একুৱায়াৰ্ড ইমিউনিটি ফার্স্ট স্পেসিফিসিটি মিনিং টু কি acquired immunity is specific for specific microorganisms acquired immunity specific হয় for specific microorganism তো এটো আমি এনেকুৱা নহয় যে ডেঙ্গু ডিজিজটোৰ বাবে যেটো আমাৰ বডিত ইমিউনিটি জেনাৰেট হল সেই সেম ৰেসপন্সটো আমি মেলেৰিয়াৰ কাৰণে এপ্লাই কৰিব পাৰিম নোৱাৰিম কৰিব মেলেৰিয়াৰ কাৰণে এটা স্পেসিফিক ৰেসপন্স জেনাৰেট হ'ব লাগিব আৰু স্পেসিফিক আমাৰ ইমিউনিটি বডিত প্ৰডিউস হয় হেতুকে আমি কৈছো acquired immunity is specific for specific microorganisms ঠিক আছে নেক্সট ডাইভাৰ্সিটি wordটো মিনিং কৈছে যে this system recognizes the vast variety of microorganisms তো acquired immunity ইয়াৰ কামটো ডাইভাৰ্স মাইক্ৰোঅৰ্গানিজমৰ কেসেছত এপ্লাই হ'ব কাইলৈকে তোমাৰ বডিত ইনফেকশন এটা হ'ল ইনফেকশনটো লেটস সে ইউ went to a ট্ৰেকিংত গলা কিবা কাৰণে কিবা এটা কামুৰিলে তুমি নিউ টাইপস অফ বডিত এটা ইমিউনিটি জেনাৰেট হ'ব সেই পার্টিকুলার প্যাথোজেনটোৰ এগেইনষ্টত ওকে সো আমি এনেকে নকওঁ যে অলৰেডি
যে অলৰেডি known disease খিনিৰ কাৰণেহে বডিত তেনেকুৱা ৰেছপন্স হয়। ইট ইজ এ ডাইভাৰ্ছ। ইন ফিউচাৰ যদি নিউ ডিজিজেছ ক্ৰিয়েট হয়, যেনেকৈ আমাৰ কাৰণে কোভিড তো এটা সাম সৰ্ট অফ নিউ ডিজিজ আছিলে, কিন্তু আমাৰ বডিয়ে কোভিডৰ এগেইনষ্টতো নিজৰ কাৰণে ইমিউনিটি প্ৰডিউচ কৰি ল'লে। সেই বস্তুটো আমি কৈছো যে ডাইভাৰ্ছ মাইক্ৰ অৰ্গেনিজমৰ কাৰণে ইয়াৰ যিটো চিষ্টেম হয়, চিষ্টেমটো ডাইভাৰ্ছ হয়, ভাষ্ট হয়। ঠিক আছে, নেক্সট, ডিছক্ৰিমিনেশ্যন বিটুইন সেলফ এণ্ড নন সেলফ। সেলফ এণ্ড নন সেলফৰ মিনিংটো যে আমাৰ বডিত এতিয়া চোৱা, বেক্টেৰিয়া, ভাইৰাছ, পেথোজেন যিয়ে এটেক নকৰক সি চাৰ্টেইন ছাবষ্টেন্স প্ৰডিউচ কৰে। এতিয়া আমাৰ বডিত ভাইৰাছে এটেক কৰিলে ভাইৰাছে আমাৰ যিটো টাৰ্গেট সেল এটেক কৰিব, সেই সেলটোতো কিবা এটাতো সি নিজাকে প্ৰডিউচ কৰিব ল'ব। তো নিজা যেতিয়া সি DNA তাতে প্ৰডিউচ কৰিব ল'ব, আমাৰ বডিয়ে সেইটো আইডেন্টিফাই কৰিব পাৰে যে এই DNA টো হোষ্টটো DNA নহয়, এইটো এটা পেথোজেন এটা DNA। তো সেই ক্ৰাইটেৰিয়াটোৰ কথা কৈছে যে ডিছক্ৰিমিনেশ্যন মানে টু ডিফাৰেন্স উলিয়াব পাৰা, মানে এইটো মোৰ হয়, এইটো মোৰ নহয়, গতিকে ইয়াক মই কিল কৰিব লাগিব। সেই যিটো নলেজটো যে ডিছক্ৰিমিনেশ্যন বিটুইন দ্য সেলফ এণ্ড দ্য নন সেলফ। ঠিক আছে, ইট কেন ৰিকগনাইজ সেলফ হুইচ ইজ বডি অৰ টিস্যু এণ্ড দ্য নন সেলফ ফৰেইন টিস্যু এণ্ড ৰেছপন্স একৰ্ডিং টু দেট। ঠিক আছে, এতিয়া কোভিডৰ যিটো ফৰ এক্সাম্পল ভাইৰাছ কোভিড, এতিয়া কোভিডটো পাৰ্টিকুলাৰলি আমি ইন কেছ অফ কোভিড হোৱাট ইউ কেন সে যে কোভিড আমাৰ কাৰণে ইট ইজ দ্য ফৰেইন পাৰ্টিকলছ আছিলে বা ফৰেইন পেথোজেন আছিলে। তাৰ যিটো DNA আৰু সি ইনফেক্ট কৰা যিটো টিস্যু, ইনফেক্ট কৰাৰ পিছত সি যিটো জেনেৰেট কৰিছে সেইটো আমাৰ বডিৰ কাৰণে এটা নন সেলফ হয়। তো আমাৰ বডিয়ে তাৰ এগেইনষ্টত একুৱাৰ্ড ইমিউনিটি প্ৰডিউচ কৰিব। ঠিক আছে, তাৰ এগেইনষ্টত আমাৰ ৰেছপন্স জেনেৰেট কৰিব, সেইটো কথা কৈছে। দেন লাষ্ট ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ দিছ একুৱাৰ্ড ইমিউনিটি ইজ দ্য মেমৰি। মেমৰি তো আমি অলৰেডি কৈছো যে পাৰ্টিকুলাৰ পেথোজেন স্পেচিফিক হয়, তো আমাৰ সেই মেমৰিটো ষ্ট'ৰ কৰি ৰাখিব। আৰু সেই মেমৰিটোৰ পৰাই ইন ফিউচাৰ যদি সেম টাইপ অফ আহে, বডিত যদি ইনক্লুড হয়, তেনেহলে আমি এনেকুৱা নহয় যে ডিজিজটো আমি নাপাম বা আমাৰ বডিত তাক এফেক্ট কৰিব, বাট কম্পেয়াৰ টু দ্য প্ৰিভিয়াছ ওৱান আমাৰ বডিয়ে এতিয়া বেটাৰ ৱেত তাক ফাইট কৰিব পাৰিব। গতিকে কম সময়ৰ ভিতৰতে আমি সেইটোৰ পৰা ৰিলিফ পাই যাম। তো ফৰ এক্সাম্পল তোমালোকে প্ৰায়ে গম পোৱা যেতিয়া আমাৰ ছিজনটো চেঞ্জ হয়, ছিজন এট দ্য টাইম অফ চেঞ্জিং অফ ছিজন আমাৰ চবৰে কাহ চৰ্দি এটা বেমাৰ আহে। গৰম দিনৰ পৰা ঠাণ্ডা দিনৰ ট্ৰানজিশ্যনৰ টাইমত আমাৰ সেই ডিজিজটো আহে। তো হোৱাট ইউ কেন সে যে আমাৰ বডিত সেই পাৰ্টিকুলাৰ ডিজিজটোৰ ৰেছপন্সত আমি বেছি দিন সেই ডিজিজটো চাফাৰ কৰিব নালাগে। 2-3 days 4 days পিছত আমি তাৰ প্ৰতি এটা আমি ৰেছপন্স, মানে আমি ডিফেন্স হ'ব পাৰোঁ, ডিফেন্সিভ চিষ্টেমটো আমাৰ এক্টিভেট হৈ যায়। ডেট ইজ আমাৰ মেমৰি বুলি আমি কওঁ যে মেমৰিৰ পৰা সেইটো বস্তু জেনেৰেট হৈছে। ঠিক আছে, তো বডি সেইটো বস্তু মনত ৰাখিছে যে এইটো অলৰেডি হৈ গৈছে, তো আমি নেক্সট টাইম ভাইৰাছটো আহিলেও এগেইন তাক পুৰা ষ্ট্ৰং ৱেত তাক ডিফেণ্ড কৰিব পাৰে। সেই কথাটো কৈছে যে when a pathogen enter inside the body takes longer times to recognize and respond to this. এইটো হৈছে আমাৰ প্ৰাইমেৰী ইমিউন ৰেছপন্স, PIR। আমি প্ৰাইমেৰী ইমিউন ৰেছপন্সটো ফৰ এ পাৰ্টিকুলাৰ নিউ পেথোজেন আমি ফাৰ্ষ্ট টাইমৰ কাৰণে বডি এটাক জেনেৰেট কৰোঁতে, বডি এটাক ৰেছপন্ড কৰোঁতে ইট উইল টেক চাৰ্টেন এমাউণ্ট অফ টাইম। সেইটোক আমি কৈছো মেমৰি, আৰু সেইটো হৈছে প্ৰাইমেৰী ইমিউন ৰেছপন্স। প্ৰাইমেৰী ইমিউন ৰেছপন্স হৈছে বডিৰ ফাৰ্ষ্ট টাইম যিটো বডিয়ে ৰেছপন্স দিব টু এ নিউ পেথোজেন। But the memory of these encounters remains in immune system. The immune system সেইটো বস্তু primarily store কৰি ৰাখে। It's like our computers. ফাইল এটা আমি ইনক্লুড কৰিলো মানে আমি পিছত সেইটো ৰিট্ৰিভ কৰিব পাৰিম most of the time. আমাৰ বডিয়ে সেই ৰেছপন্সটো মনত ৰাখে। ফিউচাৰত আমি এগেইন এটেক হ'ম, এগেইন বডিয়ে এতিয়া প্ৰাইমেৰী ইমিউন ৰেছপন্সৰ ওপৰত হেল্প নলয়। সি অলৰেডি জানে যে উই অলৰেডি এনকাউন্টাৰ দিছ, তো পাৰ্টিকুলাৰ এণ্টিবডি অলৰেডি প্ৰডিউচ হৈছে, তো তেনেকুৱা ইমিডিয়েটলি প্ৰডিউচ কৰিব। বুজি পাইছা? তো বডিৰ সেই ইণ্টেলিজেন্সটো ইটছ জাষ্ট ৰিমাৰ্কেবল। আমাৰ কাৰণে সেইটো এটা বহুত ইণ্টাৰেষ্টিং ফেক্ট হয়। ইভলিউশ্যনতো এই বস্তুটোৱে ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছে ইন কেছ অফ দ্য এফেক্ট অফ মেমৰি। ঠিক আছে, তাৰপিছত
when similar pathogen enters second time inside the body immune system rapidly recognizes the pathogen and responds quickly to it. This is called secondary বা anamnestic কি বুলি কব পাৰো আমি immune response. Secondary immune response. So primary immune response first time, secondary immune response from the memory itself. ঠিক আছে? এটোক আমি anamnestic বুলি কওঁ. Okay? এনেকে pronounce কৰিবা anamnestic. Okay? Pronunciation to correct হ'ব লগতে spelling to correct হ'ব. ঠিক আছে? কেতিয়াবা আমি এনেকে syllable break কৰি পঢ়িব লাগে. Again, a immune response to this is based on memory of immune system. Memory of immune system ওপৰত based আমাৰ immunity হয়. The primary and secondary immune responses যেটো আমি পাইলো ওপৰত the primary immune response আমি first time the secondary immune response PIR SIR secondary immune response are carried out with the help of two special type of lymphocytes. এটো মনত ৰাখিবা যে primary আৰু secondary immune response আমাৰ body two types of lymphocytes through the হয় present in our blood, that is কি হয় B lymphocytes and T lymphocytes. তো আমাৰ body থকা B lymphocytes আৰু T lymphocytes বিলাকৰ through the generate হয় primary আৰু secondary immune response. ঠিক আছে? The B lymphocytes produce an army of proteins in response to the pathogen in our blood to fight with them. These proteins are called antibodies. So B lymphocytes পৰা antibodies body produce হয় is like a army. তুমি এখন war এখন কৰিব যোৱাৰ আগতে army gather কৰিছা যে কিমানখিনি মোক army লাগিব এই war টো জিকিবৰ কাৰণে that amount of army আমাৰ বডিত আমি হেতু war কৰিব পৰা soldiers বিলাকক আমি কি বুলি কওঁ antibodies বুলি কওঁ তো B lymphocytes বিলাক is responsible for producing of those antibodies ঠিক আছে the T cells themselves do not secrete antibodies but help B cells to produce them তো আমাৰ T lymphocytes বিলাক বা T cells বিলাকে B lymphocytes বিলাকক help কৰে to produce antibodies ঠিক আছে now in the last section we have to talk about the active and passive immunity ঠিক আছে what is active immunity when a host is exposed to antigens which may be in the form of living or dead microbes or other protein antibodies are produced in the host body already আমি কৈছো antigen produce হলে তাৰ response ত particular antibody produce হয় আৰু আমি just পাই আহিলো antibody কোনে produce কৰে antibody is being produced by the B lymphocytes T lymphocytes tak help কৰে so when a host is exposed to antigen এটা antigen কি টাইপৰ হ'ব পাৰে living form ত হ'ব পাৰে bacteria viruses and also dead হ'ব পাৰে dead material সোমালে আমাৰ body microbes সোমালে আমাৰ body তাৰ প্ৰতি response দিব or other proteins আমাৰ body কাৰণে proteins or যেটো like আমাৰ body কাৰণে যিমানখিনি proteins যেনেকুৱা ধৰণৰ proteins আমাৰ body produce কৰে সেইখিনি body কাৰণে identifiable হয় body চিনি পায় হেবিলাক protein কিন্তু যদি foreign protein particle body ভিতৰত আহে হেতু আমাৰ body কাৰণে এটা foreign হ'ব তো foreign বস্তুটো antibodies are produced in the host body this type of immune response is called active immunity so outside the host ৰ প্ৰতি আমাৰ body যেটো response generate কৰে হেতু আমি active immunity বুলি কওঁ active immunity is slow and takes times to give its full effective response but it is permanent very better way perform কৰে কিন্তু time লাগে কাৰণ কি body তাক আইডেন্টিফাই কৰিব লাগিব তাক ৰেকগনাইজ কৰিব লাগিব সেলফ ভাৰ্সেস নন সেলফৰ যেটো কনসেপ্ট নিজৰ হয় নে প্ৰটিনটো বেলেগৰ হয় সেই বস্তুবিলাক সোৱাৰ পিছতহে বডিয়ে তাক ইমিউনিটিটো প্ৰডিউস কৰিব পাৰে দ্যাটস আমি এক্টিভ ইমিউনিটিটোক স্লো বুলি কৈছো ঠিক আছে then injecting the microbes deliberately during immunizations or infectious organism gaining access into body during natural infection induce active immunity বুজি পাইছে না active immunity বডিত আমি কেনেকৈ ইনডিউস কৰিব পাৰো injecting the microbes deliberately আমি যদি এই particular যেটো pathogen হয় pathogen related microbes to যদি body deliberately দিও তেতিয়া during immunizations or infectious organism gaining access into body during natural infection induce active immunity বুজি পাইছেন active immunity তো আমি বডিত ইন্ট্রোডিউস কৰিব পাৰো by deliberately giving or exposing us to the microbes ঠিক আছে আৰু আমি হেতু ইমান স্মল এমাউন্টত দিম যে বডিয়ে অলৰেডি তাৰ এগেইনষ্টত এটা ইনফৰমেশন ক্যাৰি কৰিব এটা কি হয় পাৰ্টিকুলাৰলি যেতিয়া ব্যাকটেৰিয়া ভাইৰাছ আমাক অ্যাটাক কৰে ইট ইজ ওয়ান অফ দ্য মোস্ট অ্যাক্টিভ ফর্মত আমাক অ্যাটাক কৰে
আৰু তেতিয়া তাৰ কোৱান্টিটিটো হিউজ এমাউণ্টত থাকে আৰু আমি ইজিলি ইনফেক্টেড হৈ যাওঁ বা লেটছে আমি অলৰেডি কিবা ডিজিজৰ থ্ৰু দি অলৰেডি চাফাৰ কৰি আছো তো আমাৰ বডিৰ কাৰণে অলৰেডি প্ৰিভিয়াছ ডিজিজ কেইটা ফাইটটো কৰি আছে তাৰ কাৰণে সেই ইমিউন চিষ্টেমটো বিজি ৰাখিছে এতিয়া নিউ মাইক্ৰবছ এটা বডিত আহিলে বডি সেইটো কিজানি জেনেৰেট কৰোঁতে বেছি টাইম লাগিব পাৰে তো আমাৰ ডেলিভাৰেট প্ৰচেছটো কি যে আমি বহুত মাইনুট এমাউণ্টত সেই মাইক্ৰবছটো আমাৰ বডিত আমি ভৰাই দিম তেতিয়া আমাৰ বডিয়ে কি হ'ব তাৰ এগেইনষ্টত ইমিউন ৰেছপন্সটো জেনেৰেট কৰা ষ্টাৰ্ট কৰিব লাহে লাহে তো যেতিয়া আমি সাডেনলি এক্সপ'জ হৈ যাম টু দ্য অৰিজিনেল মাইক্ৰব যিটো আমাৰ বডিত বেছি ডেডলি এফেক্ট কৰিব পাৰে তো আমাৰ বডিয়ে অলৰেডি এক্টিভ ইমিউনিটিটোৰ বহুত ষ্টেজ আগত থাকিব তেতিয়া বুজি পাইছেনে তো আমাৰ ভেকচিনেশ্যনৰ প্ৰচেছটো তাৰ পৰা আহিছে যে আমি বডিত এক্টিভ ইমিউনিটিটো ডেলিভাৰেটলি প্ৰডিউচ কৰিছো বাই ইনজেক্টিং এ স্মল এমাউণ্ট অফ মাইক্ৰবছ ইন আৱাৰ বডি অলৰেডি সেইটো আমি ডেড অৱস্থাটো দিব পাৰো ঠিক আছে সেইটো passive immunity কি হয় যে when ready-made antibodies are directly given to protect the body against foreign agent it is called passive immunity following are some examples of passive immunity now again passive immunity বিশেষকৈ আমি ঠিক আছে তো passive immunity কি হ'ব এতিয়া যে আমি ভ্যাকসিনেশন নহয় passive immunity particularly আমি directly antibody to supply কৰি দিছো যে আমাৰ বডিয়ে antibody produce কৰালে আমি ৰব নোৱাৰো we have to directly তাক protection দিব লাগিব it is the passive immunity ঠিক আছে তো ডিফারেন্ট টাইপস অফ আমাৰ পেসিভ ইমিউনিটি আমি টপিকস পঢ়িব লাগে হেখিনি আমি আমাৰ নেক্সট ক্লাছত ডিসকাস কৰিম টিল দেন তোমালকে আমি যিখিনি টপিক ইতালকে ডিসকাস কৰিলো কন্টিনিউ হেখিনি সোৱা নেক্সট ক্লাছত আমি ডিফারেন্স বিটুইন এক্টিভ এন্ড পেসিভ ইমিউনিটি পঢ়িম আৰু ডিফারেন্ট টাইপস অফ পেসিভ ইমিউনিটি যেটো আমাৰ বডিত প্ৰেজেন্ট থাকে হেবিলাকৰ বিষয় আমি নেক্সট ক্লাছত ডিসকাস কৰিম